নুরিচা কিচেনলৈ স্বাগতম আশা করো সকলে ভালে আছে আজি মোর রেসিপিটো হল চিকেন কিমা চিকেন কিমা মই কেনেদৰে বনাইছো আজি আপোনাক দেখাই দিম এই চিকেন কিমাটো বনাই দেখাই দিম সব কিমান ধুনীয়া হৈছে সবকেইটাই চিকেন কিমা ধুনীয়া ধুনীয়া হৈছে সব আর কিমাকেইটা মই ইয়াতে উঠাই লৈছো কিমা বা কাবাব সব আপোনাকে এনেদৰে বনাব আৰু কেনেকুৱা হয় এটা কমেন্ট কৰিব আৰু মোৰ ভিডিওটো চাব চোৱাৰ আৰম্ভণিতে এটা লাইক দিব চিকেন কিমা বনাবৰ কাৰণে মই ইয়াতে 250 গ্ৰাম চিকেন ললোঁ আৰু চিকেন ভালদৰে ধুই ললোঁ আৰু চিকেনকেইটা এনেদৰে সৰু সৰুকৈ টুকুৰা কৰি ললোঁ আৰু এইফালে ললোঁ তিনিটা পিঁয়াজ কাটি ললোঁ মিডিয়াম চাইজ ইয়াতে চাৰিটা কেঁচা জলকীয়া এটা নহৰু আৰু এক টুকুৰা আদা এনেদৰে বাকলি গুচাই ললোঁ আৰু এইফালে ললোঁ ধনিয়া পাত এতিয়া প্ৰথমতে পিঁয়াজ আৰু কেঁচা জলকীয়াখিনি হেৰি মিক্সাৰ জাৰ এটাত হেৰি কৰি ল'ম মিক্সি কৰি ল'ম এইফালে মিক্সাৰ জাৰটো ললোঁ আৰু তাতে দি দিছোঁ আদা কেঁচা জলকীয়া নহৰু আৰু পিঁয়াজখিনি দি দিছোঁ তাতে ধনিয়া পাতখিনিও দি দিছোঁ এতিয়া গোটেইখিনি একলগত মিক্সি কৰি লওঁ পিঁয়াজ নহৰুখিনি এনেদৰে আধা ভঙা কৰি ল'লোঁ আৰু এইখিনি প্লেটত গোটেইখিনি লৈ লৈ আছোঁ এতিয়া চিকেনখিনি দি আছোঁ এতিয়া চিকেনখিনিও মিক্সি কৰি ল'ম চিকেনখিনিও মিক্সি কৰা হৈ গ'ল এতিয়া চিকেনখিনি এই প্লেটৰ ওপৰত নমাই ল'ম দি আছোঁ চিকেনখিনিও গ্ৰেট কৰি এতিয়া প্লেটত ল'লোঁ আৰু ইয়াতে পিঁয়াজ নহৰুখিনিও লৈ ল'লোঁ ধুনীয়াকৈ গ্ৰেট কৰিছোঁ আৰু এইফালে দি আছোঁ এক চামুচ সোৱাদ অনুসৰি নিমখ দি দিলোঁ এক চামুচ গৰম মচলা গুড়ি দিলোঁ দি আছোঁ এক চামুচ ঘি আধা চামুচ হালধি গুড়ি এক চামুচ জলকীয়া গুড়ি এক চামুচ জিৰা গুড়ি এতিয়া গোটেইখিনি একলগত ভালদৰে মিক্স কৰি দিম ভালদৰে মিক্স কৰি দিম এইখিনি ভালদৰে এনেদৰে মিক্স কৰি দি আছোঁ খুব ধুনীয়াকৈ চিকেনখিনি ভালদৰে হাতেৰে এনেদৰে মিক্স কৰি দিলোঁ আৰু এনেদৰে অলপ অলপকৈ লৈ এনেদৰে এনেদৰে চেপেটা কৰি দি আছোঁ এনেদৰে বনাই দিম চবকেইটা এটা চাইজত কৰি কৰি এনেদৰে বনাম তাৰপিছতে এটা পেনত ৰিফাইন তেল দিছোঁ আৰু তেল গৰম হৈ আছে এতিয়া ইয়াতে দি আছোঁ চিকেন কিমা এটা এটাকৈ এনেদৰে তেলত দি আছোঁ চব কিমান ধুনীয়া হৈছে আৰু এইটো কিমা খায়ো টেষ্টি হয় এতিয়া এটা হেতা দি এনেদৰে ওলোটাই দিওঁ আৰু গেছৰ ফ্লেমটো ল' ফ্লেমত ৰাখিছোঁ এনেদৰে ওলোটাই গোটেইখিনি এনেদৰে ওলোটাই দিওঁ মই ইয়াতে কোনো বেচনো দিয়া নাই বা বেলেগ কিবা একো দিয়া নাই অনলি ইয়াতে চিকেন পিঁয়াজ নহৰু আদা কেঁচা জলকীয়া আছে তাত আৰু ধনিয়া পাত তাত কিমাকেইটা খুলিছে আগতকৈ এনেদৰে ওলোটাইও দি আছোঁ হৈ গ'ল প্ৰায় আৰু বেছি টাইম নালাগে এইকেইটা আগতকৈ খুলিছে বহুতখিনি খুলিছে এতিয়া এইখিনি নমাই ল'ম এনেদৰে ওলট পালট কৰি এইখিনি ভাজি মানে এইখিনি উঠাই লৈ আছোঁ তাত কিমান ধুনীয়া হৈছে দেখি যেন লোভনীয় লাগিছে এটা প্লেটত খুলি দিলোঁ Thank you.
ঠিক তেনেদরে আরো কেটেমান দি দি আছো। এনেদরে বাকি কেটা ভাজিলাম। সবকটা চিকেন কিমা বনোয়া হয়ে গেল, সব কি ধুনিয়া হয়েছে, কিমা কেটা বহুত ধুনিয়া হয়েছে। এটা মানে ভাঙি দেখা দিও, ভিতরত সব কি ধুনিয়া। নিশ্চয় মো রেসিপিটা ভাল লাগিছে, যদি ভাল লাগে লাইক শেয়ার কমেন্ট করব, প্লিজ এটা সাবস্ক্রাইব করে কাকত থাকা বেল আইকনটা প্রেস করে দিব। আজি মোট রেসিপি এইখানে, আকো আকা আছে কাইলে আরো একটা নতুন ভিডিও লে আহিম। থ্যাংক ইউ।